রাজ্য তেতিয়া প্রবল বৃষ্টিপাত। কপিলীর বাহনী পানীয়ে উটুয়াই নিলে দলং। নাজিরা তীখৌ নৈর গড়াখহনীয়াত সত্র জাহ যোৱাৰ উপক্রম। রাজ্যত হওয়া প্রবল বৃষ্টিপাতৰ ফলত এতিয়া ফেনে ফুটুকারে বাঢ়িছে নৈ উপনৈ সমূহ। এই দৃশ্য নগাঁও জিলাৰ ৰহাৰ। ফেনে ফুটুকারে বহা কপিলী নৈয়ে বামুনিজান আৰু চাপৰমুখ কচুয়াৰ মাজৰ দুখনকৈ পাহৰ দলং এইদৰেই উটুৱাই নিয়ে, ফলত বিচ্ছিন্ন হৈ পৰে ইপাৰ সিপাৰৰ মাজৰ যোগাযোগ। কাৰণ এই অঞ্চলৰ দুয়োপাৰৰ যোগাযোগৰ একমাত্ৰ মাধ্যম আছিল এই বাঁহৰ দলং দুখন। অশান্ত কপিলীয়ে বাঁহৰ দলংকেইখন উটুৱাই নিয়াৰ পিছত এক প্ৰকাৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে দুয়োপাৰৰ ৰাইজ। এখন মানে কি আমাৰ যোগাযোগৰ ঠিকনাটো এইটো এইখন দলঙেই আছিল ইপাৰৰ সিপাৰৰ। এতিয়া পানী বাঢ়ি গোটেই ভাঙি গ'ল। ভাঙাৰ ফলত কি হৈছে, সিপাৰৰ ল'ৰা ছোৱালীবিলাক স্কুলত অহা ষ্টুডেণ্টবিলাক আহিব নোৱাৰা হৈছে। চৰকাৰে যদি সোনকালে ইয়াত দলঙৰ ব্যৱস্থাটো যি কাম চলি আছে লেজি টাইপত, সেইটো যদি স্পীড নকৰে আমাৰ যোগাযোগৰ সেইটো সিমান ভাল নহ'ব। এইখনে একমাত্ৰ দলং আছিলে আমাৰ যোগাযোগৰ। ইফালে নাজিৰাত দীখৌ নৈৰ ভয়াৱহ খহনীয়া। চপৰা চপৰে খহিছে দীখৌৰ গড়া। দীখৌ নদীত জাহ যোৱাৰ উপক্ৰম হৈছে ঐতিহাসিক কৌকাজান সত্ৰ। লেহেমীয়া গতিৰে চলিছে মথাউৰি নিৰ্মাণৰ কাম। মথাউৰি নিৰ্মাণত ঠিকাদাৰৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। যিধৰণে কাম কৰিব লাগিছিলে তেনেধৰণে কাম কৰা নাই। যিডোখৰ গুৰুত্বপূৰ্ণ কাম কৰিব লাগিছিলে সেইডোখৰ কাম এতিয়া বাকী হৈ আধৰুৱা হৈ পৰি আছে। তেখেতলোকে যিটো মথাউৰি বান্ধি থৈ গৈছিল সোঁমাজে এতিয়া ফাট মেলিছে। ঠিকাদাৰ আছে বা বিভাগীয় কৰ্তৃপক্ষৰ লোক আছে, তেওঁলোকে কামটো যদি অলপ সতৰ্কতাৰে কৰিলেহেঁতেন নিশ্চয় অলপ আগবাঢ়িলেহেঁতেন। স্বাভাৱিকতে প্ৰশ্ন হয় গড়াখহনীয়া ৰোধৰ নামত অহা কোটি কোটি টকাবোৰ যায় কলৈ। খৰালি কিয় নাকত তেল দি শুই থাকে জলসম্পদ বিভাগ কিংবা প্ৰশাসন? নাজিৰাৰ পৰা নৱজ্যোতি বুঢ়াগোহাঁই আৰু ৰহাৰ পৰা ভুলন নাথ। নিউজ লাইভ।